वेलकम डियर स्टूडेंट्स आज सप्तम श्रेणी उरुका एडभेन्सार नाम पाठटर आलोचना करी विहु उत्सव उद्यापन करूँ विहुर आगर दिन उरुका क्या है इतना माघ विहु भोगाली विहुर उरुका रातिर एट अभियान विषय खूब आमोदनक वर्णना दिखे तेहले आम पाठटी आरम्भ करूँ आहा उरुका एडभेन्सार द वर्ल्ड एडभेन्सार मीन्स एन अनयूजुअल एंड एक्साइटिंग एक्सपीरियंस उरुका शब्दर अर्थ হৈছে এটা অসাধারণ আৰু উত্তেজনাপূৰ্ণ অভিজ্ঞতা লুক এট দ্য পিকচাৰ বিলো তলত দিয়া ছবিখনলৈ চোৱা হেভ ইউ এভাৰ এক্সপিৰিয়েন্সড এ নাইটলি এডভেঞ্চাৰ লাইক দিছ তোমালোকৰ এইটোৰ দৰে ৰাতিৰ কোনো দুঃসাহসিক অভিযানৰ অভিজ্ঞতা আছেনে আমি ছবিখন দেখি গম পাইছোঁ যে কেইজনমান সৰু লৰাই ৰাতিৰ অন্ধকাৰত এখন পাচলি বাগিচাত সোমাইছে তোমালোকর এনেকুৱা অভিজ্ঞতা আছে নেকি বাৰু শেয়ার উইথ ইয়োর ক্লাসমেটস হোয়াট কাইন্ড অব এন এডভেঞ্চার ইউ হেড তোমালোকর কি ধরনের দুঃসাহসিক অভিযানের অভিজ্ঞতা আছে বা কি ধরনের দুঃসাহসিক অভিযানলৈ গৈছিলা সেই বিষয়ে তোমার বন্ধুর হতে শেয়ার করব দিছে অর্থাৎ এই কথাখিনি তোমার বন্ধুর হতে শেয়ার করা নাও রিড হোয়াট হ্যাপেন টু মোহন এন্ড হিজ ফ্রেন্ডস ওয়ান নাইট এটা মোহন আর তার বন্ধুবর এদিন রাতে কি হয়েছিল সেই বিষয়ে পড়া হা মহেন্দ্র লাভিংলি কল্ড মোহন বাই হিজ ফ্রেন্ডস মহেন্দ্র চাক তার বন্ধু সকলে মরমতে মোহন বলে মাতিছিল ইজ টকেটিভ রেস্টলেস্ট এন্ড অলওয়েজ চিয়ারফুল আর এই মোহন কি আছিল টকেটিভ অর্থাৎ কথা চৌকি আছিল রেস্টলেস অস্থির বা চঞ্চল আছিল এন্ড অলওয়েজ চিয়ারফুল আর সদায় আনন্দময় আছিল অর্থাৎ সি খুব স্ফূর্তিবাজ আছিল অন দ্য ইভ অফ দ্য আসামিজ হার্ভেস্ট ফেস্টিভেল মাঘ বিহু দিস ইয়াৰ এই বছৰৰ অসমীয়া কৃষি উৎসব মাঘ বিহুৰ সন্ধিয়া হিজ ফ্রেন্ডস সঞ্জু নান্টু রিঙ্কু এণ্ড রুমন ভিজিটেড হিম তার বন্ধু সঞ্জু নান্টু রিঙ্কু আৰু রুমনে তাক দেখা কৰিছিল ইট ওয়াজ দ্য উৰুকা নাইট এইটো আছিল উৰুকাৰ নিশা দে প্ৰপোজড ডেট সিহঁতে প্ৰস্তাৱ দিছিল যে মোহন শুড লিড ডেম মোহনে সিহঁতক লৈ যাব লাগিব ইন এন উৰুকা এডভেঞ্চাৰ এটা উৰুকাৰ দুঃসাহসিক অভিযানলৈ মোহন জাম্পড আপ এক্সাইটেডলি মোহনে উত্তেজনাৰে জঁপিয়াই উঠিছিল এণ্ড লুকড এট হিজ ফ্ৰেণ্ডছ উইথ এন এয়াৰ অফ অথৰিটি আৰু তাৰ বন্ধুসকললৈ এক কৰ্তৃত্বৰ ভংগীমাৰে চাইছিল এয়াৰ অফ অথৰিটি মানে হৈছে কৰ্তৃত্ব বা কৰ্তৃত্বৰে চোৱা হি ৱাজ ৰেডি ফৰ এনি এডভেঞ্চাৰ সি যিকোনো অভিযানৰ বাবে সাজু আছিল সঞ্জু দ্য এল্ডেষ্ট এমাং ডেম ছেড ইন এন এক্সাইটেড ভইচ সঞ্জু যিগৰাকী নেকি সেই গোটেই কেইজনৰ ভিতৰত ডাঙৰ আছিল এটা উত্তেজনাপূৰ্ণ মাতেৰে কৈছিল উই উইল স্পেণ্ড দ্য নাইট আমি ৰাতিটো কটাম ইন আৱাৰ ভেলাঘৰ ফিষ্টিং হাউচ অৰ্থাৎ আমি ৰাতিটো ভেলাঘৰত কটাম ভেলাঘৰ মানে হৈছে ফিষ্টিং হাউচ মানে ভোজ ভাত খোৱা ঘৰ অৰ্থাৎ উৰুকাৰ নিশা পথাৰত যিটো ঘৰ সাজি লোৱা হয় ভোজ ভাত খাবৰ বাবে সেইটোক ভেলাঘৰ বুলি কোৱা হয় হুৱেন এভৰি ওৱান ইজ এছলিপ আৰু যেতিয়া সকলোৱে শুই পৰিব উই উইল গ' আমি সকলো যাম এণ্ড পিক ভেজিটেবলছ এণ্ড হেভ আনাডাৰ ফিষ্ট টুমৰো আমি পাচলিবিলাক লৈ আহিম বা পাচলিবিলাক ছিঙিম আৰু তাৰপিছত কাইলৈ আন এটা ভোজ হ'ব অ' য়েছ ইট ইজ আৱাৰ এজ অল্ড কাষ্টম উই মাষ্ট অনাৰ ইট অ' এৰা এইটো আমাৰ বছৰ পুৰণি বা বহুদিনীয়া নীতি উই মাষ্ট অনাৰ ইট আমি এইটো সন্মান জনাব লাগে মহেন ৰেছপণ্ডেড গ্লিফুলি গ্লিফুলি মানে হৈছে আনন্দেৰে মহেনে আনন্দেৰে সঁহাৰি জনাইছিল চুন দ্য গ্ৰেণ্ড উৰুকা ফিষ্ট ৱাজ অভাৰ সোনকালেই উৰুকাৰ সেই ডাঙৰ ভোজটো শেষ হৈছিল এভৰি ওৱান লিফ্ট ফৰ দেয়াৰ ৰেচপেক্টিভ হোমছ প্ৰত্যেকেই নিজা নিজা ঘৰলৈ গৈছিল দ্য মিছিভিয়াছ ফাইভ ষ্টেড বিহাইণ্ড হাডলিং এৰাউণ্ড দ্য বিগ ফায়াৰ হাডলিং মানে হৈছে জুম পাতা বা লগ হোৱা আৰু সেই দুষ্ট প্ৰকৃতিৰ বা দুষ্ট বুদ্ধিৰ সেই পাঁচজন ৰৈ গৈছিল ডাঙৰ জুইকুৰাৰ চাৰিওফালে জুম পাতি হুৱেন ইট ৱাজ পাষ্ট মিড নাইট যেতিয়া মাজৰাতি পাৰ হৈছিল অৰ্থাৎ পাষ্ট মিড নাইট মানে হৈছে আফটাৰ টুৱেল্ভ এ এম ৰাতি বাৰ বজাৰ পিছত মোহন ৰোজ এণ্ড কমাণ্ডেড দ্য আদাৰ্ছ টু ফ'ল' হিম মোহন উঠিছিল আৰু আনবোৰক তাক
অনুসৰণ কৰিবলৈ নিৰ্দেশ দিছিল ইন দেয়াৰ নকটাৰ্নেল এডভেঞ্চাৰ, সিহঁতৰ সেই ৰাতিৰ দুঃসাহসিক অভিযানটোত। নকটাৰ্নেল মানে হৈছে এনে নিশাচৰ, আৰু ইয়াত হ'ব নকটাৰ্নেল এডভেঞ্চাৰ মানে ৰাতিৰ দুঃসাহসিক অভিযান। দে মেড ষ্ট্ৰেইট ফৰ শান্তিৰামছ হাউচ এট দ্য এণ্ড অৱ দ্য লেণ্ড, সিহঁতে পথৰ একেবাৰে শেষত থকা শান্তিৰামৰ ঘৰলৈ চিধা পোনাইছিল বা চিধা বাট লৈছিল। শান্তিৰাম ৱাজ এ ৰিটায়াৰ্ড আৰ্মি মেন এণ্ড ফাৰ্মিং ৱাজ ইজ হবি। শান্তিৰাম এগৰাকী ৰিটায়াৰ্ড আৰ্মি আছিল আৰু ফাৰ্মিং অৰ্থাৎ খেতি কৰাটো তেওঁৰ হবি আছিল। হিজ গাৰ্ডেন ৱাজ ফুল অফ কেবেজেছ, ব্ৰিঞ্জলছ, কেৰটছ এণ্ড আদাৰ ছিজনেল ভেজিটেবলছ। তেওঁৰ বাগিচাখন বন্ধাকবি, বেঙেনা, গাজৰ আৰু অন্যান্য ঋতুৰ পাচলিৰে ভৰি আছিল। দে ৱাক কোৱাইটলি, পজিং জাষ্ট টু পুট এছাইড দ্য বেম্বোজ অৱ দ্য নঙলা গেট এণ্ড টিপটোড ইন টু শান্তিৰামছ গাৰ্ডেন। দে ৱাক কোৱাইটলি, সিহঁতে নীৰৱে বা মনে মনে খোজকাঢ়িছিল। পজিং জাষ্ট টু পুট এছাইড দ্য বেম্বোজ অৱ দ্য নঙলা, নঙলাৰ বাঁহকেইডাল আঁতৰাবলৈ মাত্ৰ ৰৈছিল। এণ্ড টিপটোড ইন টু শান্তিৰামছ গাৰ্ডেন, আৰু শান্তিৰামৰ বাগিচাত সন্তপৰ্ণে সোমাইছিল। ইয়াত নঙলা শব্দৰ অৰ্থ হৈছে গেট। দেন মহেন ষ্টপড ছাডেনলি, তাৰপিছত মহেন অকস্মাতে ৰৈ গৈছিল। হোৱাট উইল উই কেৰি দ্য ভেজিটেবলছ ইন, আমি পাচলিবোৰ কিহত লৈ যাম? উই ডিডণ্ট ব্ৰিং এ বেগ, আমাৰ বেগ অনা নহ'ল। নেভাৰ মাইণ্ড, উইল কেৰি এজ মাছ এজ পচিবল ইন ইজ হেণ্ড, দ্য ফ্ৰেণ্ডছ ৰিপ্লাইড। বন্ধুবোৰে উত্তৰ দিছিল, কোনো কথা নাই, আমাৰ প্ৰত্যেকৰে হাতত যিমান ধৰে আমি তেনেকৈয়ে লৈ যাম। ইট ৱাজ অল ভেৰি চাইলেণ্ট ইন দ্য কোল্ড জানুৱাৰী নাইট, জানুৱাৰী মাহৰ সেই ঠাণ্ডা নিশাটোত চাৰিওফালে নিৰৱতা আছিল। দ্য নাইজাৰ এ স্মল স্পেচিছ অৱ আউল ৱাজ ক্ৰিচিং এৰিলি এট ৰেগুলাৰ ইণ্টাৰভেলছ। দ্য নাইজাৰ মানে হৈছে এ স্মল স্পেচিছ অৱ আউল, ফেচাৰ এক ধৰণৰ সৰু প্ৰজাতি। স্ক্ৰিচিং মানে হৈছে কৰ্কশভাৱে চিঞৰা, আৰু এৰিলি মানে হৈছে ভয় লগাকৈ। দ্য নাইজাৰ এ স্মল স্পেচিছ অৱ আউল ৱাজ ক্ৰিচিং এৰিলি এট ৰেগুলাৰ ইণ্টাৰভেলছ। নাইজাৰ বা ফেঁচাটোৱেও নিয়মীয়া বিৰতিৰ মূৰে মূৰে খুব ভয় লগাকৈ কৰ্কশভাৱে চিঞৰি আছিল। ইট মেট দ্য এটমছফেয়াৰ অল দ্য মোৰ হাণ্টিং, আৰু ইয়ে পৰিৱেশটো আৰু বেছি ভয়াল বা জয়াল কৰি তুলিছিল। দে ৱেৰ অল ভেৰি ফ্ৰাইটেণ্ড বাট পুট অন ব্ৰেভ ফেচেছ, সিহঁত সকলোৱে ভয় খাইছিল কিন্তু সকলোৱে সাহসী যেন দেখুৱাইছিল। মহেন হু হেড ৱৰ্কড এহেড অৱ দ্য আদাৰ্ছ, মহেন যিজনে সকলোৰে আগত খোজকাঢ়ি গৈছিল, নটিছড এ ব্লেক হিপ ৰাইট ইন দ্য মিডল অৱ দ্য ৰজ অৱ ভেজিটেবলছ, পাচলিবোৰৰ ঠিক মাজৰ শাৰীত এটা ক'লা ডোম বা ঢিপ এটা লক্ষ্য কৰিছিল। হি থট ইট ৱাজ এ হাৰ্মলেছ পাইল অফ গাৰ্বেজ, ই ভাবিছিল যে এইটো একো অপকাৰ কৰিব নোৱাৰা আৱৰ্জনাৰ ডোম। পাইল অফ গাৰ্বেজ মানে হৈছে আৱৰ্জনাৰ ডোম। বাট এজ দ্য বয় ষ্ট্ৰেটছ দেয়াৰ হেণ্ডছ টু পিক দ্য ভেজিটেবলছ, কিন্তু যেতিয়াই ল'ৰাকেইজনে পাচলি তুলিবলৈ হাতকেইখন মেলি দিছিল, দ্য ব্লেক হিপ ছাডেনলি জাৰ্কড আপ, সেই ক'লা ঢিপটো অকস্মাতে ওপৰলৈ উঠিছিল। জাৰ্কড আপ মানে হৈছে ওপৰলৈ উঠা। টু দেয়াৰ আটাৰ হৰৰ, সিহঁতক আতংকিত কৰি ইট ডেষ্ট টুৱাৰ্ডছ ডেম এট গ্ৰেট স্পীড, আৰু এইটোৱে ডেষ্ট, ডেষ্ট মানে হৈছে গ' কুইকলি অৰ ছাডেনলি অৰ্থাৎ ততাতৈয়াকৈ যোৱা। ইট ডেষ্ট টুৱাৰ্ডছ ডেম, এইটো ততাতৈয়াকৈ সিহঁতৰ ফালে গৈছিল এট গ্ৰেট স্পীড, দ্ৰুত গতিৰে, অৰ্থাৎ সিহঁতক আতংকিত কৰি সেই ঢিপটো সিহঁতৰ ফালে ততাতৈয়াকৈ দ্ৰুতগতিত আগবাঢ়ি গৈছিল। ইট ৱাজ নান আদাৰ দেন শান্তিৰাম, সেয়া শান্তিৰামৰ বাহিৰে আন কোনো নাছিল। হু হেড বিন চিটিং লাইক এ ব্লেক হিপ, যিজনে এটা ক'লা ঢিপৰ দৰে বহি আছিল, ৰেফ্ট ইন এ ব্লেক ব্লেংকেট, ক'লা কম্বল এখন মেৰিয়াই, ৱেটিং ফৰ ছাচ উৰুকা এডভেঞ্চাৰ্ছ, তেনেকুৱা উৰুকাৰ এটা দুঃসাহসিক অভিযানৰ বাবে অপেক্ষা কৰি। ৰেপ্ট মানে হৈছে মেৰিওৱা। অ' মাই গুড লৰ্ড, ইটছ এ ঘোষ্ট, ৰাণ ৰাণ ৰাণ, মহেন স্ক্ৰিমড, মহেনে চিঞৰি কৈছিল, হে ভগৱান, এইটো এটা ভূত, দৌৰা দৌৰা দৌৰা। দে অল ডেষ্ট
past the open nongola and then to the road. Hihot hokolue khula nongola totatoya koi par hoisil aro tar bisot rastat uthisil. The boys ran frantically like antelopes and made good their escape. Yet frantically hobdor ortho hoise drutobhabe khiprotare ba boliar dore aro antelopes mane hoise horin. The boys ran frantically like antelopes and made good their escape. लोरा केजने खिप्रतारे हरिणर दरे दौड़ी और निर्विघ्ने पलब पारे सुन दे वेर आउट अफ द रीच अफ द आर्मी मेन सोकाले सीते आर्मी मानुजने ढुक पार आतरी गई फाइनली रिगेनिंग हिज ब्रेथ महेन एक्सक्लेम्ड रिगेनिंग मानी घूरा पा फाइनली रिगेनिंग हिज ब्रेथ महेन एक्सक्लेम्ड और अवशेष महेने उशा घूरा लैसी Thank God we are all alive. Bhagavanak dhanyabad ami hokolu basilu. But can we not think of other types of adventures? Kintu ami onno tenekua kono duhahokik obhijanor kotha bhabibo noarone. Mormor chatra chatri hokol uruka adventures namor patir ohomi alochona he hoise. Iar pisor video tit moi activity homo alochona korim. Dhanyabad.